ছাত্ৰীসকল, আজি আমি আৰু এটা মেথ ট্ৰিক্সৰ কথা আলোচনা কৰিম। একদম সৰু কিন্তু বহুত ইণ্টাৰেষ্টিং, ঠিক আছে? আমি যেতিয়া ল'ৰা ছোৱালীয়ে কি কৰে, নৰ নেওঁতা মুখস্থ, আঠৰ নেওঁতা, সাতৰ নেওঁতা যেতিয়া মুখস্থ কৰিব দিওঁ, তেতিয়া টান পায়, নহয়? এক দুই তিনি চাৰি পাঁচলৈকে হৈ যায়, আঠ নবিলাক সহজে মনত নাথাকে ল'ৰা ছোৱালীৰ। তেতিয়ালৈ নৰ নেওঁতাখন কেনেকৈ সহজভাৱে লিখিব পাৰি সেই বিষয়ে আমি দেখুৱাম, আৰু তাৰপিছত নিৰানব্বৈৰ নেওঁতাখন কেনেকৈ কৰিব পাৰি সহজকৈ, ঠিক আছে? দুই মিনিটত। তেতিয়াহ'লে মই ইয়াত লিখি থৈছোঁ, চোৱা, ন এক গুণ ন, ন দুগুণ ওঠৰ, ন তিনিগুণ, এনেকৈ আমি কেনেকৈ হয়, নহয়? ন এক দুই এনে লিখি থৈছোঁ, ঠিক আছে? এতিয়া আমি কি কৰিম, সহজ বুদ্ধি, প্ৰথমতে কি কৰিম, ইয়াতে শূন্য দিলোঁ দেই, তাৰপিছত ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন, এনেকে লিখি ললোঁ চিৰিয়েলি। এইবাৰ উল্টাকে লিখিম, জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন। এইবাৰ আমি চাওঁ, ন এক গুণ কিমান, ন হৈ গ'ল, জিৰ' নাইন মানে কি, নাইন, ন দুগুণ ওঠৰ, ন তিনি গুণ সাতাইছ, ন চাৰি গুণ ছয়ত্ৰিছ, ন পাঁচ গুণ পঞ্চল্লিছ, ন ছয় গুণ চৌৱন্ন, ন সাত গুণ তেষষ্ঠি, ন আঠ গুণ বাসত্তৰ, ন ন গুণ একাশী, ন দহ গুণ নব্বৈ। একদম সহজভাৱে হৈ যায়। কি কৰিব লাগিব, ন এক গুণ প্ৰথমতে জিৰ' ওৱান টু থ্ৰী এনেকে নলৈকে লিখিম, তাৰপিছত উল্টাকে জিৰ'ৰ পৰা নলৈকে লিখিম, লিখিলে আমাৰ নেওঁতাখন হৈ গ'ল, ঠিক আছে? একদম সহজ, বহুত ইণ্টাৰেষ্টিং, ঠিক আছে? এই কথাটো কিন্তু বহুতে জানিবও পাৰে, আগতে শুনিবও পাৰে, মই সহজৰ পৰা আৰম্ভ কৰিছোঁ। গতিকে যাৰ যাৰ এইটো নলেজত আছে, যোনে জানে, তেওঁৰ বাবে এইটোতো জানোৱেই এনেকুৱা লাগিব পাৰে, কিন্তু যিসকলে নাজানে মই ভাবোঁ যে বহুত ইণ্টাৰেষ্টিং পাব, ঠিক আছে? এতিয়া আমি চাম নিৰানব্বৈ নেওঁতাখন কেনেকৈ লিখিব পাৰি সহজকৈ, ঠিক আছে? তেতিয়াহ'লে মই ইয়াতে ন ন লিখি দিওঁ, ন ন এটা এটা লিখি দিওঁ, ঠিক আছে? নিৰানব্বৈ এক গুণ কিমান, নিৰানব্বৈ দুগুণ কিমান, এনেকে আমি লিখি লওঁ, ঠিক আছে? এতিয়া মই কি কৰিলো, এই মাজৰ যিটো লাইন, সেই লাইনটো মানে শেষৰ লাইনটো মুচি দিলো, ঠিক আছে? মই ইয়াতে কি লিখিম, ন ন লিখি যাম, ঠিক আছে? কি কি কৰিলো, ইয়াতে তাৰমানে জিৰ' ওৱান টু থ্ৰী নলৈকেতো আছিলে আগতে, সেইটোৱে লিখিলো, আৰু ইয়াত লিখিলো গোটেইকেইটাতে ন, ঠিক আছে? নিৰানব্বৈৰ নেওঁতা মুখস্থ কৰাই আছো, মানে লিখি আছো আমি দেই সহজকে, নিৰানব্বৈ নেওঁতাখন কেনেকে সহজকে লিখা যায়। তেতিয়াহ'লে আমি কি কৰিম, এইবাৰ আগত যিটো লিখিছিলো উল্টাকে জিৰ'ৰ পৰা এনেকে বঢ়াই যাম, অৰ্থাৎ ন যিখন নেওঁতা আছিল, ন ন নেওঁতাখনত কি কৰিছিলো, জিৰ'ৰ পৰা এনেকে লিখিছিলো নলৈকে, তাৰপিছত উল্টাকে জিৰ'ৰ পৰা নলৈকে লিখিছিলো, এই মাজৰ লাইনটো নাছিল। নিৰানব্বৈৰ নেওঁতাখনত কি হব, এইবাৰ অকল মাজত এটা এটা ন বহাই গ'লে হ'ল, তাৰমানে জিৰ'ৰ পৰা নলৈকে থাকিল, ইফালে কি হ'ল, জিৰ'ৰ পৰা নলৈকে থাকিল, মাজত অকল ন বহাই দিলে গোটেইকেইটাতে উত্তৰ হৈ যাব। কেনেকে হ'ব এতিয়া, হয়নে নহয়? নিৰানব্বৈ এক গুণ নিৰানব্বৈ, নিৰানব্বৈ দুগুণ তোমালোকে কৰি চাবা, কৰি চালে গম পাবা এশ আঠানব্বৈ হ'ব, নিৰানব্বৈ তিনিগুণ কি হ'ব, দুশ সাতানব্বৈ, এনেকে আমাৰ নিৰানব্বৈ নেওঁতাখন, নিৰানব্বৈ দহ গুণ নশ দহ, নিৰানব্বৈ নেওঁতাখন সহজে হৈ গ'ল। মই আৰু এবাৰ কৈছো, নৰ নেওঁতাখন যেতিয়া লিখিছিলো ন এক গুণ, তেতিয়া আমি ন দুগুণ এনেকে আছিল নহয়, তেতিয়া আমি কি কৰিছিলো, শূন্য এক দুই প্ৰথমতে এনেকে লিখিছিলো, তাৰপিছত ইফালৰ পৰা শূন্য এক দুই এনেকে লিখিছিলো, ঠিক আছে? নিৰানব্বৈ নেওঁতাখনত কি হৈছে, আমি কি কৰিলো, অকল ন ন ন ন মাজত সোমাই দিছো, এই লাইনটো আছিল নৰ নেওঁতাখনত, এই লাইনটো আছিল মাজত, ন ন সোমাই দিলো, ইয়াত যেতিয়া এটা এটা ন ন সোমাই দিছো, এই মাজৰ লাইনতো ন ন সোমাই দিছো, ঠিক আছে? গতিকে নিৰানব্বৈ হৈ গ'ল, নিৰানব্বৈ এক গুণ, এইটোতো জিৰ' জিৰ'টো একে কথা, নিৰানব্বৈ এক গুণ নিৰানব্বৈ,
নিরানব্বই দুগুণ 198, নিরানব্বই তিনি গুণ 297, এনেকে আমার নেওতাখন হয়ে গেল। ইন্টারেস্টিং, ভাল লাগিছে? ঠিক আছে, আজিলে আৰু ইয়াৰ পিছত আকৌ লগ পাম, একদম সহজ এটা ট্রিকৰ কথা আমি আলোচনা করিম। ঠিক আছে, ধন্যবাদ, বাই বাই।